হেল্ল' ডেৰ ষ্টুডেণ্টছ হাণ্ড্ৰেড ডেইজ হাণ্ড্ৰেড এক্সপেৰিমেণ্টছৰ এইটো ন নম্বৰ এক্সপেৰিমেণ্ট এইটো এক্সপেৰিমেণ্ট কৰিবৰ কাৰণে আমাক লাগিব এডাল চুম্বক লোৰ গুৰি অলপ আৰু এখন ডাঠ কাগজ তোমালোকে জানা যে চুম্বক এডালৰ চাৰিওফালে কিছুমান ৰেখা থকাৰ কথা আমি কল্পনা কৰি ল'ব পাৰোঁ এই ৰেখাবিলাক উত্তৰ মেৰুৰ পৰা ওলাই দক্ষিণ মেৰুত সোমায় চুম্বকেডালৰ চাৰিওফালে এই ৰেখাবিলাক কেনেধৰণে থাকে সেই কথা আজিৰ এই এক্সপেৰিমেণ্টটোৰ জৰিয়তে জানিবলৈ প্ৰয়াস কৰিম এখন ডাঠ কাগজত চুম্বক এডাল ৰাখি চুম্বকডালৰ চাৰিওফালে কিছুমান লুৰ গুড়ি ছটিয়াই দিয়া হ'ল দেখিবলৈ পোৱা গৈছে যে এই লুৰ গুৰিবিলাক চুম্বকডালৰ চাৰিওফালে বিশেষ ধৰণে ৰৈ যায় নিৰ্দিষ্ট পেটাৰ্ণত নিৰ্দিষ্ট সজ্জাত ৰৈ যায় চুম্বকডালৰ দুই মূৰত লুৰ গুৰিবিলাক বেছিকৈ লাগি ধৰে ইয়াৰ পৰা আমি এটা কথা ক'ব পাৰোঁ যে চুম্বকডালৰ দুই মূৰত চুম্বকডালৰ শক্তি বেছি আৰু কাষত শক্তি কম এই ৰেখাবিলাকৰ সহায়ত চুম্বকডালৰ কাষত কোনটো অংশত শক্তি বেছি হ'ব ক'ত কম হ'ব সেই কথা জানিব পাৰি আৰু এই ৰেখাবিলাককে চুম্বিক ক্ষেত্ৰৰেখা বা বলৰেখা বুলি কোৱা হয়